चिकित्सार गाफिलती करार बाबे मृत्यु हल कणमानीर जरत आक्रांत हुआ एटी दुबसरिया शिशुक भर्ती करवा हुईसिल लखिमपुर दास नामर एखन व्यक्तिगत चिकित्सालय पासत नियतिर ऊसरत हार माने कणमानीटिये उपयुक्त चिकित्सा नोपार बाबे कणमानीटिर मृत्यु हुआ बुली अभियोग उत्थापन करिछे परियालर लोके शिशुटिक बहु समय धरी चिकित्सके चुआ नासिल बुली अभियोग परियालर आनहाते शिशुटिक अक्सिजेन दियार बाबेओ नासिल कोनो चिकित्साकर्मी उन्नत चिकित्सार बाबे डिब्रुगढ़लै नियार समयतो नाहिल एम्बुलेन्स आनकि शिशुटि मृत ने जीवित सेई कथा जानाबलैओ नाहिल कोनो एजन चिकित्सक আপনার অভিযোগ মানে কি বর্তমান এই নার্সিং হোমবিলাক যেগুলা আছে এগুলা সম্পূর্ণরূপে তেওঁলোকে মানে মানুহ মরার একটা যন্ত্র হিসাবে তেওঁলোকে ব্যবহার করে আছে তেওঁলোকে নার্সিং হোম খুলিছে কিন্তু তেওঁলোকক উপযুক্ত কোনো ধরনের ডক্টরের ব্যবস্থা করা নাই আজি মই সচক্ষে আজি মোৰ কালপতির লড়াটো আজি রাতেপা ইয়াত এডমিট করেছিল দুবছৰ বাচ্চাটোর বয়স দুবছৰ এডমিট করার পিছন ডক্টরে রাতেপা চালে কৌশিক দাস নামের চাইল্ড স্পেশালিস্ট বলে তেওঁলোকে কৈছে তেখেতে চালে চার পিছত আজি গোটেই দিনটো তেখেতক ইয়াত অক্সিজেন দি রখা হৈছিল কিন্তু সন্ধিয়া মই 7টা বজাত তেখেতক ডক্টৰক ফোন কৰি মাতি আনিলোঁ আনি পেলাই তেখেতক চাব কলোঁ তেতিয়া তেখেতে ক'লে যে এই বাচ্চাটো আপোনালোকে ৰেফাৰ কৰি দিছোঁ আপোনালোকে এএমচিলৈ লৈ যাওক এইটো পোষ্ট কোভিডৰ নিচিনা দেখা গৈছে বুলি চিনটম এটা দেখা গৈছে বুলি তেখেতে ক'লে কিন্তু ৰেফাৰ দিয়াৰ পিছত আমি 45 মিনিটমান ইয়াত এম্বুলেঞ্চৰ কাৰণে ৰৈ আছিলোঁ কিন্তু তেওঁলোকৰ এম্বুলেঞ্চটো আহি পোৱাত দেৰি হৈছে সেই 45 মিনিট সময় বাচ্চাটোক অক্সিজেন দিবৰ কাৰণে কোনো এজন পৰ্যাপ্ত ডক্টৰ ইয়াত নাই আৰু ল'ৰাটো মৃত্যু হৈছে নে নাই এইটো কনফাৰ্ম কৰিবৰ কাৰণে এজন ডক্টৰ ইয়াত তেওঁলোকে ৰখা নাই এনেকুৱা এটা ডাঙৰ নাৰ্ছিং হোমত এজন ইমাৰ্জেঞ্চি এজন ডক্টৰ নাই আৰু মই নাৰ্ছক কোৱাৰ পিছত চিষ্টাৰক কোৱাৰ পিছত চিষ্টাৰে কৈছে ডক্টৰ মাতাৰ দায়িত্ব বোলে তেখেতসকলৰ নহয় আৰু তেখেতসকলে সেই বাচ্চাটো আকৌ মই চাইল্ড স্পেচিয়েলিষ্ট কৌশিক দাসক ফোন কৰি মাতি অনাৰ পিছত তেখেতে কনফাৰ্ম কৰিছে বাচ্চাটোৰ ডেথ হৈছে বুলি আৰু এজন ডক্টৰ ইয়াত উপস্থিত নাই গতিকে তেওঁলোকে কেনেকুৱা ধৰণৰ নাৰ্ছিং হোম চলাইছে এজন ডক্টৰ নোহোৱাকৈ ইয়াত মানুহে কিয় পেচেণ্ট আনিব আৰু পেচেণ্টবিলাক আনিছে যদিও কেৱল মাত্ৰ মৃত্যু হ'বৰ কাৰণে এইবোৰ নাৰ্ছিং হোম কেৱল মাত্ৰ পইচা ঘটাৰ কাৰণে তেওঁলোকে নাৰ্ছিং হোম কৰিছে মই দাবী উত্থাপন কৰিছোঁ মই আন্তঃৰাষ্ট্ৰীয় মানৱ অধিকাৰ পৰিষদৰ ৰাজ্যিক সভাপতি হিচাপে মই দাবী উত্থাপন কৰিছোঁ মই এই নার্সিং হোমের বিরুদ্ধে মই কোর্টত যাব লাগিল যাম রাষ্ট্রীয় মানব অধিকার আয়োগত মই কেস করিম অতি শীঘ্রে এনেক ধরনের নার্সিং হোম বন্ধ করব লাগিব অন্যথা তেখেতসকলক মই কোর্টত এজন এজনকে ডক্টরক মই কোর্টত খাড়া করিম আজি তেখেতসকলে যি করেছে আজি মোর এই হালপতির লড়াটোর লগত যেটু যন্ত্রণা দিছে আজি মই ভাবো যে আগন্তুক দিনত আরো যাতে কোনো ধরনের বাচ্চা ইয়াত মৃত্যুর মুখত পড়ব লগা নহয় কোনো ধরনের রাইজ যাতে আরো মৃত্যুর মুখত পড়ব লগা নহয় এনেকুৱা নার্সিং হোম অতি শীঘ্রে বন্ধ করব লাগিব আর যদি বন্ধ নকরে আইনি প্রক্রিয়ার মাজে আমি বন্ধ করিম আর এই আপনার আজি কথা দিল যে আপনার সোশিয়াল মিডিয়ার যোগেদি আজি আপনার সংবাদ মাধ্যমের যোগেদি আপনার আমি কব বিচার আপনার এনেকা নার্সিং হোমের বিরুদ্ধে আপনার সত্যরে নিষ্ঠার বাতরি পরিবহন করে এনেকা নার্সিং হোম যদি বন্ধ নকরে তেতিয়ালে কিন্তু এই অঞ্চলত আরো এনেকা শিশু এনেকা মানুষের মৃত্যু হওয়াটা অনিবার্য কারণ তেওঁলোকে কেবল মাত্র করবারপরা ডক্টরবিলাক ম্যানেজ করে করে আনি তেওঁলোকে নার্সিং হোম চলাই আছে কেবল তেওঁলোকৰ কোনো এজন ডক্টর ইয়াত উপস্থিত না থাকে তেওঁলোকে সরকারি ডিউটি করে থাকে সরকারি ডিউটির পৰা মোটা অঙ্কর দন দি পিনে তেওঁলোকে মাতি আনি নার্সিং হোম চলাই আছে গতিকে ইমার্জেন্সি এজন পেশেন্ট মরি যোৱাৰ পিছত কনফার্মেশন মরিছে যে নাই মরা এইটো কনফার্মেশন কৰিবৰ কাৰণে এজন ডক্টর ইয়াত না লখিমপুৰৰ পৰা আব্দুল কালামৰ রিপোর্ট মাই নিউজ জেনি মুকলি হল ডাটা মেশিনৰ নতুন শ্বৰুম ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্বৰুমত বোছ JBL ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্বৰুমত লগতে আধুনিক মোবাইল এক্সেচৰিজ স্ক্ৰীণ প্ৰটেক্টৰ ইয়েৰফোন কেছ এণ্ড কাভা পাৱাৰ বেংক উপলব্ধ এই শ্বৰুমত ডাটা মেশিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্বৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ ইয়েৰফোন চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্বৰুম ডাটা মেশিনলৈ ডাটা মেশিন ফিউচাৰ ৱৰ্ল্ড অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প নিয়াৰ কল্যাণ জুৱেলাৰ্ছ GS ৰোড গুৱাহাটী 7 ফোন নাম্বাৰ 6901268874 7086094885